সব এতিয়া ভালে লাগিছে আৰু মানে ছাৰ মেমহঁতে বহুত হেল্প কৰিছিলে মানে যেতিয়াই কিবা বিচৰা হয় তেতিয়া মানে পটককৈ দি দিয়ে কাৰণে মানে বহুত হেল্প হৈছে আৰু ছাৰহঁত নহ'লে এইখিনি নহ'লে হয় এতিয়া মানে এনেকুৱা একো ফিক্স শ্বেডিউল নাই কিন্তু মানে যেতিয়া টাইম পাওঁ বা যেতিয়া ইচ্ছা যায় সেনেকুৱাকৈ পঢ়া হয় আৰু ফিক্সড একো এনেকুৱা বহুত হেল্প কৰিছে মাহঁত নহ'লে এনেকুৱা নহ'লে হয় আৰু এতিয়া লেকচাৰাৰ হ'ব ইচ্ছা আছে আৰু এতিয়াতো বহুত মানে হেৰি এডভান্স হৈছে কাৰণ তাতে আগতে আমাৰ আৰ্টছ বুলি ক'লে আৰ্টছে আছিলে ছায়েন্স বুলি ক'লে ছায়েন্সে আছিলে কিন্তু এতিয়া মানে এটা ছিষ্টেম হৈছে য'ত আমি বেলেগ ছাবজেক্টটো ল'ব পাৰিম সেইকাৰণে মানে বহুত এতিয়া ইজি হৈছে সিহঁতৰ কাৰণেও ভাল হ'ব যেতিয়া আমাৰ মানে নেক্সট জেনেৰেশ্যন একো নহয় সেইটো এইটো টপাৰটো সেইটো এটা নামহে হয় মানে একো তাৰ লগততো একো কথা নাই এইটো এটা জাষ্ট এটা নাম হয় মোৰ পাৰ্চেণ্টেজটো সেইখিনিয়ে থাকিলে হয় গতিকে মানে 94.8% আজি হাই ছেকেণ্ডেৰী উচ্চতৰ মাধ্যমিকৰ শিক্ষাৰ ৰিজাল্ট ঘোষণা কৰা হৈছে এইখন স্কুল কলেজৰ প্ৰতিষ্ঠানতে মোৰ ছোৱালীজনীয়ে দুবছৰ পঢ়িলে খুব ধুনীয়া ৰিজাল্ট কৰিছে মই আশা কৰাতকৈ তাই বহুত ভাল ৰিজাল্ট কৰিছে আৰু বিশেষ কৰি মানে এই কলেজখনৰ যিখিনি আমাৰ শিক্ষক ষ্টাফ আছে তেওঁলোকে মানে শিক্ষাৰ্থীসকলক খুব ধুনীয়াকৈ গাইড কৰে ছাপোৰ্ট কৰে খুব ভাল লাগে ইভেন তেওঁলোকে মানে পৰীক্ষাৰ সময়ত প্ৰত্যেক শিক্ষাৰ্থীৰ ঘৰে ঘৰে গৈ পেলাই তেওঁলোকে জানিবলৈ যত্ন কৰিছিলে যে মানে শিক্ষাৰ্থীসকল কোনটো বিষয়ত তেওঁলোকৰ দুৰ্বলতা আছে বা কোনটো বিষয়ত তেওঁলোকে মানে ভাল এটা হেৰি কৰিব পাৰিব ৰিজাল্ট কৰিব পাৰিব আৰু তেনেদৰে তেওঁলোকে ষ্টুডেণ্টখিনিক আগবঢ়াই নিছিলে আৰু সেইটো কাৰণে আজি তেওঁলোকৰ কলেজখনৰ খুব ধুনীয়া এটা ৰিজাল্ট হৈছে যিটো ৰিজাল্ট পাই মানে আমি অভিভাৱকসকল বিশেষ কৰি খুব আনন্দিত হৈছোঁ লগতে শিক্ষাৰ্থীসকলো খুব আনন্দিত হৈছে ইয়াত আহি পেলাই যিটো পৰিৱেশ দেখিছোঁ খুব ভাল লাগিছে এটা আনন্দমুখৰ পৰিৱেশ হৈছে খুব ভাল লাগিলে শেষত মই সকলো পৰীক্ষাৰ্থীলৈকে তেওঁলোকক শুভেচ্ছা জ্ঞাপন কৰিলোঁ তেওঁলোকৰ ভৱিষ্যত জীৱন আৰু উজ্জ্বল হওক এই কামনাৰে আজিলৈ শিকিছোঁ ধন্যবাদ হয় এয়া 2024 চনৰ যিটো আমাৰ ৰিজাল্ট হায়াৰ ছেকেণ্ডেৰী দিলে তাতে আমাৰ যিখন বিদ্যালয় আছিলে সেইখন বিদ্যালয়ে যথেষ্ট উন্নত ফলাফল প্ৰদৰ্শন কৰিবলৈ সক্ষম হৈছে আমাৰ ইয়াত আৰ্টছত হিয়ামণি কাশ্যপ আছিলে তেখেতে প্ৰায় 94.8% তেওঁ লাভ কৰিবলৈ সক্ষম হৈছে আৰু গোটেইকেইটা ছাবজেক্টত তেওঁ লেটাৰ মাৰ্কছ পাইছে আৰু উল্লেখযোগ্য যে তেওঁ মানে অসমৰ ভিতৰতে ইকনমিক্স আৰু জিঅ'গ্ৰাফি ছাবজেক্টত 100 মাৰ্কছ ল'বলৈ সক্ষম হৈছে গতিকে এইটো আমি ভাবিছোঁ ষ্টেট হাইষ্ট মাৰ্ক হ'ব আৰু ইয়াৰ পিছতে আমি প্ৰায় জুপিতৰা শইকীয়া তাৰপিছত আপোনাৰ ভাসু বড়ো এনেকৈ কেইবাজনকো আমি দেখা পাইছোঁ দীক্ষা গৌতম এইসকলে প্ৰায় 89% বা 90% পাবলৈ সক্ষম হৈছে ছায়েন্সৰ ক্ষেত্ৰত আমি যথেষ্ট উন্নত ফলাফল দেখুৱাবলৈ সক্ষম হৈছোঁ যদিও আমাৰ বেষ্টটো ইমান শক্তিশালী নাছিল তেওঁলোক ইমান হেৰি নাছিলে তথাপিতো তাৰ মাজৰ পৰা অল ছাবজেক্টত লেটাৰ লৈ ওলাই যোৱা আমি দেখা পাইছোঁ যথেষ্ট আমি সুখী কমাৰ্চত অল ছাবজেক্ট লেটাৰ লৈছে আৰু প্ৰায় 90%ৰ ওপৰত ল'বলৈ সক্ষম হৈছে গতিকে এইখিনি আমাৰ যিখিনি ল'ৰা ছোৱালীয়ে কষ্ট কৰিলে আমাৰ শিক্ষকসকলে কষ্ট কৰিলে গোটেইখিনিৰ ফল মানে যিটো ফল আমি বা যিটো আমি ফলাফল পাব লাগে সেইখিনি পাবলৈ সক্ষম হৈছোঁ বুলি আমি ভাবিছোঁ বিসংগতিটো মানে আমাৰ যিখন বুকলেট কাউন্সিলৰ পৰা ওলাই দিছিলে সেইখন বুকলেট লগতে মাৰ্কশ্বীটৰ যিটো মিল থাকিব লাগিছিল সেইখিনি আমি দেখা পোৱা নাই ৰাতিপুৱা ভাগত আমি যথেষ্ট বিবৰ্তিত পৰিছিলোঁ কাৰণ বুকলেটত প্ৰথমতে ৰিজাল্টবিলাক ওলাইছিল ৰিজাল্টবিলাকত প্ৰায়ভাগ ষ্টুডেণ্টৰে 3টা 4টা তেনেকুৱা ছাবজেক্টত লেটাৰ দেখুওৱা হৈছে কিন্তু যেতিয়া অৰিজিনেল মাৰ্কশ্বীটখন ডাউনলোড কৰা হ'ল তেতিয়া তাতে 5টা 6টা এনেকুৱা ছাবজেক্টত লেটাৰ আমি দেখা পালোঁ তেতিয়াহে আমি মানে সকাহ পালোঁ আৰু ল'ৰা ছোৱালীখিনি হতাশাগ্ৰস্ত হৈ পৰিছিল তেওঁলোকেও সেই হতাশাৰ পৰা ওলাবলৈ সক্ষম হৈছে বাৰু কিন্তু আগন্তুক দিনত আশা কৰিম শিক্ষা সংঘতে যাতে এই ক্ষেত্ৰত অলপমান গুৰুত্ব সহকাৰে লয় কাৰণ সৰু সৰু ল'ৰা ছোৱালী তেওঁলোকে হঠাৎ হতাশ হৈ পেলাই যিকোনো সিদ্ধান্ত তেওঁলোকে লৈ পেলায় আজিকালি গতিকে এই ক্ষেত্ৰত মই ভাবোঁ তেওঁলোকে যথেষ্ট মানে সাৱধানতা অৱলম্বন কৰে যেন আমাৰ যিখিনি নতুন শিক্ষানীতি ঠিকেই আছে বাৰু কিন্তু কিছুমান সকলো বস্তুৰে নীতি এটাৰ মেৰিটছ আৰু ডিমেৰিটছ দুটা থাকে গুণ আৰু দুখ গতিকে ইয়াতে মেৰিটছ কিছুমান আছে নাথাকা নহয় কিন্তু যিটো ইয়াৰ পজিশ্যন যিটো আমাৰ আছিলে সেই পজিশ্যনটো উঠাই দিয়াৰ ফলত
যেটো রিজাল্টৰ যেটো আদকতা থাকিব লাগে বা রিজাল্টৰ ক্ষেত্ৰত যেটো আমি উৎসাহ আমাৰ শিক্ষকসকলে পায় ছাত্ৰ-ছাত্ৰীসকলে পায় সেই উৎসাহটো যেন আমি পোৱা নাই সেই মাদকতা যেন আমি পোৱা নাই তেনেকুৱা কিবা এটা যেন আমাৰ অনুভৱ হৈছে মানে এনে মানে গতানুগতিক এটা শিক্ষা ব্যৱস্থা তেনেকুৱা যেন মানে কিবা বুধ হ'ব ধৰিছে গতিকে এয়া ফাৰ্ষ্ট ফিলিংছ আমাৰ গতিকে অনাগত দিনত তেনেকুৱা হয়তো আৰু ফিলিংছবিলাক আহিব গতিকে ইয়াৰ পৰিমাণ কি হ'ব বা ফলাফল কি হ'ব ভৱিষ্যতেহে সেইটো ক'ব পৰা যাব।